তো আপনি মই বি আজি কি এনেকাহে ব্লেম গেম কৰি আছো নেকি আমাৰ পাপ কাৰণে নিজৰ গলতি কাৰণে নিজৰ পাপ কাৰণে নিজৰ মাইকী বাচ্চা নিজৰ লগ লগৰীয়া নিজৰ ককাই ভাই নিজৰ পাষ্টৰ ইউ লিডাৰকে ব্লেম কৰি আছো নেকি আমাৰ পাপ আমাৰ গলতি কাৰণে না আপনি আৰু মই বি ভাবি আছো নেকি মোৰ ভাল কাম দ্বাৰা এই টকা পইচা ডোনেশ্যন দি কিনি ভাল কাম কৰি কিনি মোৰ পাপ কামটো কি আপোনাৰ মোৰ পাপ কামটো আমি লুকাই আছো নেকি আমাৰ কথা ভাল কথা মাতপা আমাৰ পাপটো কি লুকাই আছে নেকি তো আজি আমি একটা কোয়েশ্চন যেটা আপনারা দেখিছে where are you no আপনি ক'ত আছে তো যেটা নাকি মই আপনাকে সুধিম ক'ত আছে কলে আপনাকে ক'ব পাৰে ঘৰতে খেতিতে বা অফিসতে কামতে বা হোস্টেল ৰেন্টে ক'ত বি হ'ব পাৰে কিন্তু মই এইটো কোয়েশ্চনটো কৰা নাই মোৰ কোয়েশ্চনটো হৈ গ'ল যেটা নাকি মই সুধিছো where are you আপনি ক'ত আছে মানে আপনার স্পিরিচুয়াল আপনার ফিজিক্যাল লোকেশনের কথা কোৱা নাই কিন্তু আপনার স্পিরিচুয়াল কন্ডিশন আপনি আৰু মই স্পিরিচুয়ালি ক'ত আছে এইটো সুধি আছো তো আজি আমি পাপ ন আমি যেটা নাকি বাইবেলে চাই পাপ ক'তে স্টার্ট হৈছে কেনেকা স্টার্ট হৈছে আৰু তাৰ কনসিকুৱেন্সেস ন পাপৰ দ্বাৰা পাপৰ ফলটো কি আছে তো আমি বাইবেলতে চাম আৰু মোস্ট ইম্পৰ্টেন্টলি তাৰ সিনৰ ৰিজাল্টটো কি আছিল এইটো আমি চাম আৰু ঈশ্বৰে আমাকে ন কি দিছে বা কি কৰিছে পাপ কৰাৰ কাৰণে এইটো আমি চাম তো যেতিয়া নাকি আমি জেনেসিস চেপ্টাৰ 1 আৰু 2 চালে তাতে আমি গম পাই ঈশ্বৰে সব পৃথিৱীৰ দেখা আৰু নদিকা বস্তু নদী পাহাৰ পৰ্বত পানী আকাশ লাইট সবটো ঈশ্বৰে বনাইছে পারফেক্টলি আৰু একদম ঈশ্বৰে কৈছে ভাল আছে ইট ইজ গুড আৰু একদম মানে সিস্টেমেটিকলি ন প্ৰপাৰ অৰ্ডাৰতে ঈশ্বৰে ডিজাইন কৰিছে কিন্তু আমি চেপ্টাৰ 3 একটা আমি বহুত দুখ কাহিনী একটা দেখি পাই আৰু এইটো হৈ গ'ল পাপ সিন ন ফার্স্ট টাইম হিউম্যান হিস্ট্রিতে আর ইটো ওয়ার্ল্ডে ঈশ্বর ক্রিয়েশন আর ঈশ্বর লটো ভাঙিছে ব্রেক হয়েছে আর সিনটো ইটো হিউম্যান নেচারতে ইটো হিউম্যান হিস্ট্রিতে এন্ট্রেন্সটো কৰিছে তো কাৰণে আজি আমি ইটো চাম তাৰ পাছতে যেনেকা আমি কৈছো কি পাপ ন বহুত সিরিয়াস আমি পৃথিবীতে বহুত ক্রাইম চোর ডাকাত ক্রিমিনাল মানে ক্রাইম দেখি পাই আমি ভাবে ইটো বিয়া কিন্তু itu কি কাৰণে এনেকা হৈছে কলে বিকজ অফ দ্য সিন এণ্ড দ্য যোনটো সিন নেকি আমি জেনেসিস 3 আদাম আৰু ইভ পাই ষ্টাৰ্ট হৈছিলে এইটো আজিলৈকে বি কেৰি হৈ আছে এইটো কাৰণে আমি জেনেসিস চেপ্টাৰ 3 মই গোটেই দিনে পঢ়িম কিন্তু একটা ভাৰ্ছটো পঢ়িম স্পেচিয়েলি ভাৰ্ছ 9 তাতে ঈশ্বৰৰ বাক্য এনেকা কৈছে জেনেসিস চেপ্টাৰ 3 ভাৰ্ছেছ 9 এনেকা কৈছে but the Lord God called to the man where are you এইটো একটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ঈশ্বৰে সুধিছে আদাম আৰু ইভ কাৰণে where are you আপনি বিলাক ক'ত আছে আপনি দুজন ইটো নহয় কি ঈশ্বৰে নাজানে doesn't mean that God doesn't know where Adam and Eve are but God knows but ঈশ্বৰে কিলে হিটো সুধিছে গলে ঈশ্বৰ এ আদাম আৰু ইভ কে নো ঈশ্বৰে জানে কি আদাম আৰু ইভে পাপ কৰিছে তাৰ কথাটো তাৰ কমান্ডছটো তাৰ ইনষ্ট্ৰাকচন ইটো ব্ৰেক কৰিছে আৰু ডিসঅবে কৰিছে ঈশ্বৰ কথাটো ইটো কাৰণে আদাম আৰু ইভটো জানিছে যে ইহঁতি গলতি কৰিছে বুলি ঈশ্বৰ পৰা লুকি আছিল আৰু ইহঁতৰ নিজৰ গাটো নেকেড আছিল আৰু ইহঁতি পাতাপা ফিগ ট্রি লিভস কৈছে যাতে ফিগ লিভস পা নিজৰ বডি নেকেডটো সেমনেছটো ইহঁতি কভাৰ কৰি আছিল ইহঁতি ঈশ্বৰৰ পৰা লুকি আছিল পাপ কৰাৰ পাছতে কিন্তু ঈশ্বৰে গম পাইছে ইহঁতি পাপ কৰিছে বুলি আৰু ঈশ্বৰে ইহঁতিকে বিচাৰি আহিছে আৰু সুধিছে where are you আদাম আৰু ইভ আপুনি দুজন ক'ত আছে বুলি তো যেতিয়াকে আমি ভাৰ্ছ 8 আৰু 9 চালে আমি গম পাই কি আদাম আৰু ইভটো লুকি আছিলে মিন্স হাইড এণ্ড সিক ঈশ্বৰৰ পৰা লুকি আছিলে ইহঁতি ভাবিছে ঈশ্বৰে গম নাই পাব বা ইহঁতি ভাবিছে ইহঁতৰ পাপটো ঈশ্বৰে দেখি নাই পাব বা গম নাই পাব ইহঁতি লুকি আছিলে ইহঁতি আৰু লুকি আছিলে আৰু ইহঁতি ভয় কৰি আছিলে ঈশ্বৰৰ পৰা কিলে গৈ ইহঁতি গম পাইছে ইহঁতি ঈশ্বৰৰ কথাটো ডিসঅবে কৰিছে ঈশ্বৰৰ কমাণ্ডমেণ্টটো ব্ৰেক কৰিছে সেইটো কাৰণে ইহঁতি ভাবিছে ইহঁতৰ ইটো ভাবি কিনে ইহঁতি লুকি আছিলে ইহঁতৰ পাপ কাৰণে আৰু ইহঁতি ভাবিছে ইহঁতৰ নেকেডনেছ ইহঁতৰ চৰম ইহঁতি লুকাই ল'ব পাৰিম থ্ৰু দ্য লিভছ ন গছ পাত পাই ইহঁতৰ চৰমটো যোনটো লেংটা আছিলে এইটো লুকাব পাৰিম বুলি ইহঁতি ভাবি আছিলে যেতিয়া নেকি আমি জেনেসিস 2 চালে আদাম আৰু ইভ এইটো দুজন নেকেড আছে লেংটা আছে কিন্তু চৰম লগা নাই কিলে ক'লে ঈশ্বৰে এনেকুৱা ডিজাইন কৰিছিলে কিন্তু বিকজ অফ দিছ চিন বিকজ অফ ডিছঅবিডিয়েন্স ইহঁতি ফাৰ্ষ্ট টাইম ফিল কৰিছে ইহঁতি নেকেড আছে চৰম আছে আৰু ইহঁতি ভয় কৰিছে এটা আমি দেখি পাই কিন্তু ইহঁতি ঈশ্বৰে ইহঁতিকে পানিছ কৰিছে কিন্তু ঈশ্বৰে কৈছে যেতিয়া নেকি তুমি এইটো ফলটো এইটো ফ্ৰুটটো খাব এইটো সময়তে তহঁতি মৃত্যু মৰিব কৈছে সেইটো কাৰণে ঈশ্বৰে আমাৰ ঈশ্বৰ জিন্দা ঈশ্বৰ আছে কোনে তাৰ কথা ন the one who keep his promise and word তো ঈশ্বৰে আনপানিছটো কৰিব নোৱাৰে কি কৰে ঈশ্বৰে তাৰ কেৰেক্টাৰ
তাৰ ৱৰ্ড কিতাবি চেঞ্জ নকৰে আৰু কিতাবি মিছা নকৰে ঈশ্বৰটো আনচেঞ্জিং ঈশ্বৰ আছে কিন্তু আমি পানিছমেণ্ট বি দেখি পাই কিন্তু ঈশ্বৰে পানিছমেণ্ট লগতে প্ৰভিজন বি দিছে এইটো আমি অলপ পাছত চাই লৈ যাম যেতিয়া নেকি ঈশ্বৰে আমি ঈশ্বৰ নিজে আহি কিনি আমি একটা ৰিলেশ্যনশ্বিপ একটা ফেলোশ্বিপটো দেখি পাই আদাম ইভ আৰু ঈশ্বৰৰ মাজতে একটা মানে তাত একো বেৰিয়াৰ্ছ একো নাই আছিলে মানে বা কোনো ডিষ্টেঞ্চ নাই আছিলে লগতে ফেলোশ্বিপ লগতে কমিউনিকেশ্যন আমি এটা দেখি পাই তাতে ফেলোশ্বিপ একটা হৈ আছিলে আৰু তাতে ফ্ৰীডম একটা ফ্ৰী উইল ওৱান অফ দ্য গ্ৰেটেষ্ট গিফ্ট ঈশ্বৰে দিয়াটো হৈ গ'ল আদাম আৰু ইভ কাৰণে আছিলে নট আদাম আৰু ইভ গোটেই হিউমেন ৰেচকে দিয়াটো হৈ গ'ল ফ্ৰী উইল আৰু ফ্ৰীডম যাতে আৰু এইটো ফ্ৰীডম আৰু ফ্ৰী উইল দিয়াটো হ'লে পাপ কৰিব কাৰণে নহয় কিন্তু ঈশ্বৰকে ৱৰ্শ্বিপ আৰু ঈশ্বৰৰ ফেলোশ্বিপ আৰু ঈশ্বৰৰ ইচ্ছা মানিবৰ কাৰণে কিন্তু ইটো ভায়লেট কৰি দিছে বা ইটো ফ্ৰী উইলটো আদাম আৰু ইভে মিছ ইউজ কৰিছে আৰু ইটো ফ্ৰী উইলটো ঈশ্বৰৰ এগেইনষ্টে পাপ কৰিবৰ কাৰণে ঈশ্বৰৰ এগেইনষ্টে যাবৰ কাৰণে ঈশ্বৰৰ বাক্যটো ভাঙাবৰ কাৰণে ইহঁতে চুজ কৰিছে আৰু তাতে ভায়লেটটো হৈছে ফ্ৰী উইল বা ফ্ৰীডমটো ভায়লেট আমি দেখি পাই তাৰ পাছতে যেতিয়া উঠি মই পঢ়া নিচা ভাৰ্ছ 9 আদাম আৰু ইভকে যেতিয়া এইটো লুকি আছিলে পাপ কৰি কিনি ঈশ্বৰৰ পৰা ভয় পাই এইটো লুকি আছিলে তাই ঈশ্বৰে সুধিছে ৱেয়াৰ আৰ ইউ আদাম এণ্ড ইভ আৰু তাৰ পাছতে ভাৰ্ছ 11 আৰু 13 চালি গম পায় আৰু তিনিটা কুৱেশ্যন তহঁতি দিলে ফলটো খাইছে নেকি এইটো তোমালোকে কি কৰি দিছে ঈশ্বৰে এইটো নহয় কি ঈশ্বৰে নাজানে বা ঈশ্বৰে একো গম নাই বুলি নহয় কিন্তু ঈশ্বৰে খালি সিহঁতি ফিজিকেলি মানে ক'ত আছে এইটো সোধা নাই কিন্তু ডিপ ডাউন ঈশ্বৰে কি ক'ব বিচাৰিলে সেই আদাম আৰু ইভ ক'তে আছে সোধাটো মতলব ঈশ্বৰে কি ক'ব বিচাৰিছে বোলে মানে তহঁতি দিলে গলতি কৰিছ আদাম আৰু ইভকে ৰেছপন্স কৰিব দিব কাৰণে আদাম আৰু ইভ ওলাই কিনি ঈশ্বৰ আমি লুকাই আছো কিলে ক'লে মই আপোনাৰ আগতে পাপ কৰিছো আপুনিহে নাই খাবি আপুনিহে নাই কৰিবি কৰা বস্তুটো মই কৰি দিছো ঈশ্বৰ মই আপোনাৰ আগতে গলতি কৰিছো আপোনাৰ আগতে মই পাপ কৰিছো বুলি ইটো একচেপ্ট কৰি নি ইটো এডমিট কৰি নি আৰু তাৰপৰা ৰিপেণ্ট হ'ব কাৰণে ইটো ৰেছপন্সটো ঈশ্বৰে এক্সপেক্ট কৰি আছিলে ইটোৰ কাৰণে ঈশ্বৰে সুধিছিলে ৱেয়াৰ আৰ ইউ কিন্তু আদাম আৰু ইভে কি কৰিছে আমি গম পাই আদাম আৰু ইভে কি কৰিছে ক'লে ইহঁতে ব্লেম গেম খেলিছে ফাৰ্ষ্ট হাইড এণ্ড চিক তাৰপৰা এতিয়া ব্লেম গেম আদামে কি কৈছে ঈশ্বৰকে তুমিহে বনাই দিয়া এইটো মাইকীটো ইফে মোকে দিয়াৰ কাৰণে মই খাইছোঁ আৰু যেতিয়া ঈশ্বৰে ইফকে সুধিছে তুমি কি কৰিছে কৈছে সুধিছিলে ঈশ্বৰে ইফে কি কৈছে চাৰ্পেনে মোকে মিছা ঠগি কিনি খুৱাই দিছে তো ইয়াতে আমি দেখি পাই কি চাওক ঈশ্বৰে কেতিয়া নেকি সুধিছে ৱেয়াৰ আৰ ইউ আপুনি ক'ত আছে ঈশ্বৰে এনেকুৱা ব্লেম কৰিবৰ কাৰণে এক্সপেক্ট কৰে বাট ঈশ্বৰে কি বিচাৰিছে ক'লে মানে ইহঁতে গলতি কৰোঁতে একচেপ্ট কৰক এডমিট কৰক আৰু তাৰ গলতি পৰা পাপ পৰা ৰিপেণ্ট হৈ কিনে আহক কাৰণে কিন্তু আদাম আৰু ইভে কি কৰিছে ইনষ্টেড অফ ৰিপেণ্টিং ইনষ্টেড অফ মানে কনফেছ কৰা বুলি ৰিপেণ্ট কৰা বুলি এডমিট ইহঁতৰ গলতি এডমিট কৰা বুলি ইহঁতে একজনকে ব্লেম কৰিছে আৰু ইনডাইৰেক্টলি ঈশ্বৰৰ কাৰণে ব্লেম কৰিছে তো ঈশ্বৰ আপুনি হয় আপুনি এইটো মাইকীটো মোকে দিছে সেইটো কাৰণে মই এইটো পাপটি গিৰিছোঁ আৰু ইফে বি চাৰ্পিঙে ব্লেম কৰিছে এনেকাহে ব্লেম কৰি গৈছে তো আৰু ঈশ্বৰে ইহঁতকে মই উঠনি কোৱা নহয় ঈশ্বৰটো তাৰ কথা ৰাখে তো নিচা ঈশ্বৰে পানিছমেণ্টটো দিছে কিন্তু পানিছমেণ্ট দিছে কিন্তু লগতে প্ৰভিজন বি দিছে আৰু পানিছমেণ্টটো কি আছিল আমি ভাৰ্ছ 15 আৰু ভাৰ্ছ 15 আৰু 21 চালে ভাৰ্ছ 21 চালে গম পায় গাডছ প্ৰভিজন ঈশ্বৰে সিহঁতকে পানিছমেণ্ট দিছে কি ক'লে ঈশ্বৰে কৈছে যেতিয়া খাব যদি মৰিব সঁচাকৈ এইটো পাপটো সোমাইছে কৰিছে আৰু মৰিছে কিন্তু বাট ঈশ্বৰৰ প্ৰভিজন দিছে তাৰ গ্ৰেছ আৰু মাৰ্চি ভাৰ্ছ 15 ঈশ্বৰে প্ৰমিছ কৰিছে মই এইটো এটা ল'ৰা পঠাম আৰু এইটো ল'ৰাহে সাতানৰ মাথাটো ক্ৰাছ ভাঙাই দিব কৈছে এইটোতো হ'লে আমি ক্ৰছতে দেখি পাই যীশুখ্ৰীষ্টহে ঈশ্বৰে যীশুখ্ৰীষ্ট তাৰ নিজৰ ল'ৰাকে পঠাই কিনি সাতানকে এইটো পাপ পৰা বাচাব কাৰণে যীশুখ্ৰীষ্টে মৰিব দিছে আৰু ভাৰ্ছ 21 ঈশ্বৰে এটা স্কিন পৰা ইহঁতৰ লেংটাটো ইহঁতৰ কেনে কভাৰ কৰিছে কৈছে এইটো নিচিনা আমাৰ ইহঁতৰ ঈশ্বৰহে যীশুখ্ৰীষ্ট পঠাই কিনি আমাৰ পাপ আমাৰ চিনছটো কভাৰ কৰিছে ক্লিনছ কৰিছে ৱাছ কৰিছে আৰু ৰেষ্টৰেশ্যন এইটো এটা অপৰচুনিটি একটা সালভেশ্যন গ্ৰেটেষ্ট গিফ্টটো দিছে আমি এইটো দেখি পাই তো আজি আমি এইটো জেনেচিছ 3 পৰা কি শিকিব পাৰে গ'ল আপুনি আৰু মই গ'লে ঈশ্বৰে যেতিয়া নেকি চেপ্টাৰ 1-2 চালে মানে ঈশ্বৰে চব কুছ বনাই দিছে যাতে মানুহে এনজয় কৰক মানুহে চাওক এইটো পৃথিৱীৰ ক্ৰিয়েশ্যন ওপৰত একটা কেয়াৰ কৰক এটা গাৰ্ডেনাৰ নিচিনা থৈ দিছিলে আদাম আৰু ইভ কাৰণে আৰু একটা ফ্ৰীডম ওৱান অফ দ্য গ্ৰেটেষ্ট গিফ্ট ঈশ্বৰে মানুহকে দিয়াটো হ'লে ফ্ৰী উইল আৰু ফ্ৰীডমটো আছিলে কিন্তু ঈশ্বৰে ইমান বস্তু দিয়াৰ পাছত যোনটো খালি একটা বস্তুৱে আছিলে একটা গছতে আছিলে ইটোকে নাই খাবি কোৱাটোবি ইটোকে আদাম আৰু ইভে খাইছে যোনটোকে নাই কৰিব কোৱাটোৱে ইমান বস্তুটো এৰি কিনি ইটো নিচিনা চাবি আপুনি আৰু মই হয় আমাৰ ফ্ৰী উইল আমাৰ মাইণ্ড আমাৰ হাৰ্ট চব খাৰাপ হৈ গ'ল পাপ পৰা কিন্তু ইটো ছেম ফ্ৰী উইল ছেম
ফ্ৰীডমটো ঈশ্বৰে আপুনি আৰু মোকে বি দিছে আৰু এইটো ফ্ৰীডম ফ্ৰী উইলটো হ'লে পাপ কৰিব কাৰণে নহয় কিন্তু ঈশ্বৰকে চুজ কৰিব কাৰণে ঈশ্বৰৰ বাক্য মানিব কাৰণে আৰু ঈশ্বৰকে প্ৰশংসা আৰু ঈশ্বৰৰ লগতে ফেলোশ্বিপ ল'ব কাৰণে তাৰ পাছতে ঈশ্বৰে জাজমেণ্টটো দিছে ন উঠনি কোৱা নাই ঈশ্বৰে তাৰ বাক্যটো ৰাখে ঈশ্বৰে তাৰ কথা চেঞ্জ হৈ যি কয় ইটো কৰে ইটো নিচিনা আদাম আৰু ইভকে হয় পানিছমেণ্ট জাজমেণ্টটো চব হিউমেন মানে চব মানৱ জাতিৰ কাৰণে দিছে কিন্তু তাৰ লগতে ঈশ্বৰে তাৰ গ্ৰেছ তাৰ ডাঙৰ একটা মৰম তাৰ অনুগ্ৰহ আৰু তাৰ কৃপা দ্বাৰা প্ৰভিজন বি দিছে আৰু এইটো প্ৰভিজন কি আছে ক'লে যীশু খ্ৰীষ্ট আমিয়ে পাপ কৰিছোঁ আমিয়ে গলতি কৰিছোঁ কিন্তু যোনটো নেকি একো গলতি নাই যোনটো নেকি একো পাপ নাই তাৰ ল'ৰা যীশু খ্ৰীষ্টক পঠাই কিনি আপোনাৰ আৰু মোৰ জেগাতে মৰি কিনি আৰু ইটো যোনটো ৰিলেশ্যনশ্বিপটো ভাঙি গৈছিলে যোনটো ডিছকানেকশ্যন আছিলে আমাৰ আৰু ঈশ্বৰৰ মাজতে যোনটো ছেপাৰেশ্যন আছিলে ইটোকে ৰিকনচাইল কৰিছে আৰু এইটো ৰিকনচাইলটো পচিবল আছে অনলি থ্ৰু জিজাছ খ্ৰাইষ্ট এইটো কাৰণে আৰু আমি কি কৰিব লাগে ক'লে জাষ্ট টু ৰিপেণ্ট ন ঈশ্বৰ মই আপোনাৰ আগতে গলতি কৰিছোঁ আপোনাৰ আগতে পাপ কৰিছোঁ বুলি ঈশ্বৰৰ আগতে ঘূৰি আহিব লাগে যেনেকৈ ঈশ্বৰে যেতিয়া আদাম আৰু ইভকে সুধিছে ৱেৰ আৰ ইউ ঈশ্বৰে যেতিয়া নেকি সুধিছে ক'তে আছে তুমি ঈশ্বৰে চিম্পলি নাজানে বুলি নহয় কিন্তু আদাম আৰু ইভকে ন যাতে ৰেছপন্স কৰক এইটোৰ পাপটো এডমিট কৰক এইটোৰ পাপটো একচেপ্ট কৰক আৰু কনফেছ কৰক ৰিপেণ্ট হৈ কিনে হওক এইটোৱে এক্সপেক্ট কৰিছে ঈশ্বৰ কিন্তু সিহঁতি উল্টা ব্লেম গেম খেলিছে তো আপুনি মই বি আজি কি এনেকাহে ব্লেম গেম কৰিছোঁ নেকি আমাৰ পাপ কাৰণে নিজৰ গলতি কাৰণে নিজৰ পাপ কাৰণে নিজৰ মাইকী বাচ্চা নিজৰ লগৰীয়া নিজৰ ককাই ভাই নিজৰ পাষ্টৰ ইউ লিডাৰকে ব্লেম কৰি আছোঁ নেকি আমাৰ পাপ আমাৰ গলতি কাৰণে না আপুনি আৰু মই বি ভাবি আছোঁ নেকি মোৰ ভাল কাম দ্বাৰা এই টকা পইচা ডোনেশ্যন দি কিনি ভাল কাম কৰি কিনি মোৰ পাপ কামটো কি আপোনাৰ মোৰ পাপ কামটো আমি লুকাই আছোঁ নেকি আমাৰ কথা ভাল কথা মাতবা আমাৰ পাপটো কি লুকাই আছে নেকি আপুনি আৰু মই বি আদাম আৰু ইভ নিচিনা আৰু তাৰপৰা মষ্ট ইম্পৰ্টেণ্টলি আপুনি আৰু মই ঈশ্বৰৰ পৰা লুকিব নোৱাৰে ঈশ্বৰৰ আগে পৰা আমি বাচিব নোৱাৰে ঈশ্বৰে চব জানে আৰু দেখি আছে আৰু এইটো কাৰণেহে ঈশ্বৰে আজি বি সুধি আছে আপুনি আৰু মই ক'তে আছোঁ স্পিৰিচুৱেলি আশা কৰি আছোঁ যেনেকৈ আমি নিউ ইয়েৰতে আহিছোঁ আমি ঈশ্বৰৰ পৰা নাই পলাম নাই লুকাম আৰু ঈশ্বৰৰ আগতে আমি আহিম ঈশ্বৰৰ আগতে আমি কনফেছ কৰিম ৰিপেণ্ট কৰিম আমাৰ পাপটো আৰু যোনটো নেকি গ্ৰেটেষ্ট গিফ্ট এতিয়া চালভেশ্যন ঈশ্বৰে দিছে প্ৰভু যীশু খ্ৰীষ্টতে এইটো আমি গ্ৰহণ কৰিম আৰু এনজয় কৰিম যেনেকৈ আদাম আৰু ইভকে ঈশ্বৰে এনজয় কৰিলে তাৰ ক্ৰিয়েশ্যন দিছে এইটো নিচিনা আমি ঈশ্বৰৰ লগতে ফেলোশ্বিপ যোনটো নেকি ৱৰ্শ্বিপ আছে আমি ৰিলেশ্যনশ্বিপটো এইটো এনজয় কৰিম আৰু এইটোতো খালি জিজাছ খ্ৰাইষ্টেহে পচিবল আছে দেয়াৰ ইজ ন' আদাৰ ৱে বেলেগ কোনো ৰাস্তা নাই কোনো মানুহ নাই কোনো ধৰ্ম নাই কিন্তু যীশু খ্ৰীষ্টই আশা কৰিছোঁ আপোনালোকে আশীৰ্বাদ আছে বুলি সকলো জীৱনতে ঈশ্বৰৰ আশীৰ্বাদ থাকিব